নিমাতীঘাটৰ সেই ভয়ংকৰ নাও দুৰ্ঘটনাৰ চাৰিদিনৰ পাছত আজি সন্ধান পোৱা গ'ল ইন্দেশ্বৰ বৰাৰ দেহ। বৰলুইতৰ সুতেনি নিমাতীঘাটৰ পৰা বিশ্বনাথ ঘাট পোৱালৈগৈ ইন্দেশ্বৰ বৰাৰ মৃতদেহ। বিশ্বনাথ ঘাটৰ ভাচাটাপুত আজি পুৱা উদ্ধাৰ হ'ল শিক্ষক ইন্দেশ্বৰ বৰাৰ মৃতদেহ। শুকুৰবাৰে উদ্ধাৰ হৈছিল বিশ্বনাথ ঘাটত ইন্দেশ্বৰ বৰাৰ বেগটো, আৰু সেই বেগটো পোৱা ঠাইৰ পৰা 3 কিলোমিটাৰ আঁতৰত পুৱা 5 বজাত উদ্ধাৰ হৈছে ইন্দেশ্বৰ বৰাৰ মৃতদেহ। বুধবাৰে ঢেকীয়াখোৱা বৰ নামঘৰত সেৱা লৈ লুইতৰ বুকুৱেদি আবেলি ঘৰমুৱা হৈছিল ইন্দেশ্বৰ বৰা পত্নীৰ সৈতে। কিন্তু লুইতৰ বুকুৰেদি কৰা সেই যাত্ৰাই আছিল ইন্দেশ্বৰ বৰাৰ শেষ যাত্ৰা। কেইবাগৰাকী লোকৰ প্ৰাণ ৰক্ষা কৰি নিজেই সন্ধানহীন হোৱা ইন্দেশ্বৰ বৰাই মৃত্যুলৈ ভয় নকৰি জাপ দি বহু মানুহৰ প্ৰাণ ৰক্ষা কৰি নিজেই মৃত্যুক সাৱটি ল'লে। চিঞৰিছো, আহিব আহিব বুলি বাট চাই আছো, তেওঁ নাহিলে। আৰু সন্ধিয়া সময়লৈকে মই আন্ধাৰ হোৱালৈকে বাট চালো। মই গৌৰৱ কৰিছো কেলিয়ে, কাৰণ মই বচাত মোৰ লগত যাব পাৰিলে ভালেই আছিলে, কিন্তু মোৰ এটাই গৌৰৱ তেওঁ যে আনকো বচাই থৈ জীৱন দান দি নিজেই যে আজি ইমান ডাঙৰ কাম এটা যে সাহস কৰিলে তেওঁ কৰিবলৈ, তেওঁ সাহসিকতাৰ সন্মান এটা পাওক। আৰু তেওঁ স্মৃতিখিনি যেন জীয়াই হওক, ভৱিষ্যতে যদি দলং এখনো হয় তেওঁ নামটো সেই দলঙত থাকিব। এয়া ইন্দেশ্বৰ বৰাৰ পত্নীৰ ভাষ্য। লুইতৰ বুকুত জাপ দি বহু মানুহৰ প্ৰাণ ৰক্ষা কৰি নিজেই অকাল মৃত্যুক সাৱটি লোৱা ইন্দেশ্বৰ বৰা দেৱলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিলোঁ।